নদীটোৰ পাৰে পাৰে জোনাই পৰা মাজুলীলৈ নিৰ্মাণ হ'ল অত্যাধুনিক মথাউৰি আৰু পথ। লুইটৰ পাৰে পাৰে নিৰ্মাণ কৰা প্ৰায় 60 কিলোমিটাৰ দৈৰ্ঘ্যৰ সুদৃশ্য অত্যাধুনিক পথৰ কল্পনা কৰিব পৰা নাছিল জনসাধাৰণে। কিন্তু উত্তৰ অসমৰ জোনাই ধেমাজি, চিচিবৰগাঁও, ঢকুৱাখানা, মাজুলী খামৰি নিৰ্মাণ কৰা হৈছে পথটো। ডিব্ৰুগড় চহৰৰ সৈতে উত্তৰ পাৰৰ 5টা সমষ্টি সামৰি লৈছে পথটোৱে। পথটো প্ৰায় সম্পূৰ্ণ সৈঠাত উৎফুল্লিত হৈছে অঞ্চলটোৰ জনসাধাৰণ। আমি এইটো ৰাস্তাই এটা সময়ত হ'ব বুলি ভবাও নাছিলোঁ। গোটেই চিচিমুখ এৰিয়া, গোটেই অঞ্চলটো মাজুলীলৈকে 3টা বিধানসভা সমষ্টিৰ মানুহে আজি আনন্দৰ সুত বহিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত ধেমাজিত অনুষ্ঠিত কেবিনেট বৈঠকত জোনাইৰ পৰা ধেমাজি ঢকুৱাখানা হৈ মাজুলীলৈকে মথাউৰিৰ ওপৰত পথ নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। এই অত্যাধুনিক পথ মথাউৰি হ্ৰাস কৰিলেই মাজুলী আৰু ডিব্ৰুগড়ৰ মাজৰ দূৰত্ব কেৱল 8.5 ঘণ্টাৰ বাট হ'ল জোনাইৰ পৰা মাজুলীলৈ। এতিয়া সকলো ক্ষেত্ৰতে উপকৃত হ'ব অঞ্চলটোৰ জনসাধাৰণ। এই আলিৰ পৰা বহুত আগবাঢ়িলে আমাৰ মেডিকেল চেডিকেল যাবলৈও, আৰু এই ইফালেতো পানী আছিলে, ইফালেতো ব্ৰহ্মপুত্ৰৰ পানী আছিলে, আমাৰ গৰু ম'হ তাহে নাছিলে। এতিয়া ধান ৰুব পৰা হৈ গ'ল, এতিয়া মেডিকেল যাব পৰাও হৈ গ'ল, আৰু গাড়ী ঘূৰা এতিয়া যথেষ্ট ৰাইজে চলিবলৈ পাৰিছে। আৰু এতিয়া এইটোৱে ভাল হৈছে, চবফালে ভাল হৈ গ'ল আমাৰ কাৰণে। এনে এটা মথাউৰি আৰু পথ উপহাৰ দিয়াৰ বাবে চৰকাৰক ধন্যবাদ জনাইছে জনসাধাৰণে। ধেমাজিৰ পৰা জিতু শইকীয়া, এন বি নিউজ।